আধা কেজি কে বা একোৱাকে চাউল থাকিলেও আধা কেজি থাকি যায় চাউল সেইটো বস্তা সিজনৰ বস্তাহে জুখিব আপুনি যদি প্লাষ্টিক বস্তা আনে নহয় প্লাষ্টিক বস্তা নোজুখে সিজনৰ বস্তাতহে জুখিবাৰো কুটিনৰ বহনি নোহোৱা কাৰণে ঘূৰাই দিছে

তো মাইকী মানুহক চাউল নিবলৈ আহিলে ৰিচিপ্টখন খোজো ৰিচিপ্টখন মোৰ মাইকী মানুহক ধমকি দিয়ে ৰিচিপ্ত কৈছে আপুনি মই মাইকী মানুহ আজি কাম কৈছে কাৰণ আপুনি বাচি গৈছে তোৰ কয় ৰিচিপ্টখন খোজে কাৰণে নিদিয়ে তাৰপিছত ৰিচিপ্টখন নিদিয়ে সেইজনে ফিংগাৰ মাৰিবলৈ দূৰত এনেকে মাৰিব লাগিব ৰিচিপ্টখনো চাব নিদিয়ে তো মই পাওঁ পঁচিছ কেজি মোক দিয়া বিছ কেজি মই কালি আহিছো মই কৈছো ৰিচিপ্টখন লৈ নিবি তিপ্টখন নিদিলে কেলেটৰ ৰিচিপ্ট লাগে ত' সেইটো কথা নেকি ৰিচিপ্টটো আচাৰ বনাই থয় নেকি এইজনে ৰিচিপ্ট আছে গাঁৱৰ আমাৰ এই কপাৰ্টিৰ দোকানত অলপ খেলি মেলি হোৱাৰ কাৰণে মানুহবোৰক কিছুমান প্ৰাপ্য যিটো প্ৰাপ্য পাব লাগে সেইটো নাপায় যেতিয়া আপোনাৰ বিছ কেজি চাউল পাব লাগে কিছুমানৰ আপোনাৰ এক কেজি দুই কেজি সেইটো কাটন যায়েই আৰু ৰিচিপ্টখন তাৰমানে যিখন আমাৰ ৰিচিপ্ট ফিংগাৰপ্ৰিণ্ট মাৰোঁ সেই ৰিচিপ্টতো কেই কেজি পাব লাগে কি কথা সেইটোতো ৰিচিপ্টত ওলাই আহে ওলাই আহোঁতে মানে ৰিচিপ্টখন খুজিলে নিদিয়ে তাৰমানে কিছুমানৰ পঁচিছ কেজি থাকে বিছ কেজি দি দিয়ে কিছুমানৰ যদি দহ কেজি থাকে তাত পাঁচ কেজি দিয়ে কিছুমান সেইটো ৰিচিপ্টখন প্ৰত্যেক মানুহকে দিব লাগে তো সেই ৰিচিপ্টখন নিদিয়ে নিদিয়ে কাৰণে মোৰ কালি সেনেকুৱা ঘৰৰ মানুহ আহিছিলে নিবলৈ নিবলৈ আহোঁতে তাৰমানে ৰিচিপ্টখনৰ কেইবাবাৰো কোৱা হ'ল তো ৰিচিপ্টখন কি কৰিবি নি সেইটোৱে সেইটোৱে কয় তাৰপিছত নিয়াৰ পিছত মই আহিলোঁ যে ৰিচিপ্টখন লাগে তাৰপিছত ৰিচিপ্টখন লাগে পিছে ক'লে যে পিতেককক ক'লোঁ পিতেকে কৈছে নাই দেই তাক সুধি ল'ব লাগিব তো সোধাৰ সেইটো কোনো ৰুল নহয় সোধাৰ মই নিছোঁ বা সিজনে নিছে চবকেতো ৰিচিপ্টখন দিব লাগিব এতিয়া তাত আকৌ ৰিচিপ্টখন এতিয়া কি কাৰণে থয় নে কিবা আচাৰ বনায় নেকি মই সেইটোহে সন্দেহ তাৰ মানুহৰ এনেকৈ চাউল এতিয়া একদম কম্পিউটাৰ কাটাটো অলপমান খেলি মেলি আছে সেইটোৱে তাৰমানে এনেকৈ চলিব নেকি আমাৰ এতিয়া তাকে মই আমাৰ প্ৰশাসন হেৰিক মই জনাইছোঁ যে প্ৰশাসনে কি দায়িত্ব গ্ৰহণ কৰে আৰু ৰাইজেও বহুত ইয়াৰ পৰা কষ্ট পাইছে মানুহৰ তাৰমানে এতিয়া ৰাতিপুৱা বা কেতিয়াবা চাউল নিবলৈ আহিলে বহনী লাগে দহ টকা বহনী লাগে তো এটকা দুটকা যদি পইচা লৈ নাহে নহয় তেতিয়া সেইজনক ঘূৰাই দিয়ে যে বহনী দহ টকা লাগিবই ত' পাঁচ টকা দিলেও পাঁচ টকাও নলয় যে দহ টকা লাগিব সেইদে মানুহ কিছুমানৰ এতিয়া কাম কৰা মানুহ আছে ৰাতিপুৱা সাতটা বজাত ওলাই যায় কিছুমান আহি পিনে ৰাতি সোমায় ত' সেইবোৰ ল'ৰা ছোৱালী থাকিলেতো ল'ৰা ছোৱালী নিব লাগিব ত' ল'ৰা ছোৱালীহঁততো পইচা নাথাকে তো দহ টকা যে দিবই লাগিব সেইটো কথাই নহয় নেকি বা চৰকাৰী সেইটো ৰুলেই বান্ধি দিছে নেকি দহ টকা যে দিব লাগিব সেইটো তদন্ত হ'ব লাগে আমি প্ৰশাসনক সেইটো তদন্ত কৰিবলৈ কৈছোঁ আৰু দোষীক উচিত শাস্তি দিব লাগে চাউল মানে এনেকুৱা আমাৰ তাত কেতিয়াবা মানে দুখী দিয়ে কেতিয়াবা নোজোখাকৈ আমি লৈ আহোঁ কেতিয়াবা পেকেটত মানে চাউল কম আহে কেতিয়াবা জোখে কেতিয়াবা নোজোখে হেৰি দি পঠিয়াই দিয়ে আৰু সেয়েহে কেতিয়াবা মানে কাৰোবালৈ কম যায় দুই এজনৰ হৈছে চবেই নাই হোৱা হৈছে সেইটো ময়ো মানি লৈছোঁ দুই এজনৰ কাৰোবাৰ কম হৈছে সেইটো মই মানি লৈছোঁ চাউল মানে পেকেটত কেতিয়াবা হেৰি দুই কেজি কম আহে এটা এটা পেকেটত কিছুমান তিনি কেজিলৈকো আহে কেতিয়াবা জুখি দিয়ে কেতিয়াবা নোযে আৰু আমি আমি নিজে নাথাকোঁ আনি ইয়াত পেলাই থৈ যায় এতিয়া কিমান আহিছে পেকেটত গম নাপাওঁ নহয় এই কেতিয়াবা কাটা কৰি দিয়ে কেতিয়াবা নকৰে আৰু সেইকাৰণে বহনি এটা অঁ বহনী এটা কৰি সেনেকে কওঁ কওঁ মই মিছা নকওঁ নলওঁ পিছবেলা নলওঁ বহনী বুলি লওঁ পিছবেলা নলওঁ মই ক'ৰবাত এজনী গৈছে নেকি নাজানো বাৰু এতিয়া মই যি হ'ল হ'ল আৰু মই সকলো ৰাইজকে মাফ খুজিছোঁ মোৰ কিবা এটা ভুল হ'ল এতিয়া সকলো ৰাইজে মাফ দিয়ক আৰু দ্বিতীয়বাৰ ভুল নকৰোঁ মই এইটো মই স্বীকাৰ কৰিছোঁ আৰু দেই দ্বিতীয়বাৰ ভুল নকৰোঁ আৰু ৰাইজৰ কথা মতে মই চলিম আৰু ৰাইজৰ কিবা অসুবিধা পালে মোক মানে জনাব লাগিব আৰু দেই মই সেইমতে ৰাইজৰ মতেহে মই চলিম আৰু এতিয়া সেইটো কিবা এটা মোৰ হ'বলগীয়া আছিলে হ'ল আৰু কিন্তু মই নমাৰো আৰু বুজিলে এই সম্পূৰ্ণ মই চলাই থাকিম দেই মোৰ যিমান দিম মই থাকোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ